Hi everyone, Nilu Blogs alai punarbar apunalkok aneti recipe loi sagotom janaisu akha rakhisu apunalu sokole bhale ase moyo bhale asu aji mor dangor swalie cake banabo aro tai nije banabo aro nije decoration koribo gote blog apunaluko sailok tainu kene koi cake tu banai aro decoration kore aslote tai koto training lua nai tai cake banuatu mur porai hikise aro decoration tu tai nije kori ase
এই কেকটো তাই মোৰ নামত বনাইছে আৰু মোক তাই গিফট কৰিছে। কেনেকুৱা লাগিছে বাৰু আপোনালোকৰ মোক দিয়া গিফটটো চাই পেলাই? যদি ভাল লাগিছে তাইৰ কেকটো তেতিয়াহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। আৰু প্লিজ নতুনকৈ যিসকলে মোৰ ভিডিঅ'টো চাই আছে, প্লিজ আপোনালোকেও মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব বুলি মই আশা ৰাখিছোঁ। যি গতিকে তাই কেকটো মোকে দিছে কাৰণে ময়ে কাটি আপোনালোকক দেখুৱাইছোঁ। চাই লওক কেনেকুৱা হৈছে ভিতৰখন। এয়া দেখিছেনে কিমান ধুনীয়া হৈছে, কেকটো ছফ্ট হৈছে, খাবলৈকো খুব টেষ্টি হয়। এইদৰে আপোনালোকেও বনাই এবাৰ খাই চাবচোন, সঁচাকৈ খুবেই ভাল লাগিছে দেখাতো খায়ো। গতিকে মোৰ ভিডিঅ'টোৱে শেষলৈ চোৱাৰ বাবে আপোনালোকক অশেষ ধন্যবাদ জনাইছোঁ। আজিলৈ আহিছোঁ পুনৰ আন এটি ৰেচিপি বা ব্লগৰ মাজেৰে আপোনালোকক লগ পাম। খুদা হাফিজ।